হে গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ট্ৰাই টু ইমৰাণ। আৰু আজি গৈ আছোঁ বৰপেটা মেডিকেল কলেজত, ফখৰুদ্দিন আলী আহমেদ মেডিকেল এণ্ড হস্পিটেলত গৈ আছোঁ। আপোনালোকে ভিডিঅ' চাই থাকক, ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। মেডিকেল কলেজ আপোনালোকক দেখাম, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকক। আৰু মাৰুতি 800 লৈ গৈ আছোঁ, চাওক। আৰু ফাইনেলি আহি পাই গ'লোঁ বৰপেটা টাউন। আৰু এইটো পাচালি চাওক, বৰপেটা পাচালি হয়, আমি লেফ্ট চাইডে দি যাম। আৰু এইটো বৰপেটা চাৰিআলি হয়, বৰপেটা টাউনৰ চাৰিআলি, আমি চিধা যাম। মেডিকেলৰ ৰাস্তাত যাই আছোঁ। আৰু এটা তিনিআলি আছে বৰপেটা, আপোনালোকে ৰাইট চাইডত নাযাব, লেফ্ট চাইডত যাব লাগিব। লেফ্ট চাইডত গ'লে আপোনালোকে মেডিকেল কলেজটো পাই যাব। আৰু ইয়াতে লেফ্ট চাইড আৰু চিধা আছে, চিধা মন্দিৰ ৰাস্তা হয়, আমি লেফ্ট চাইডত যাম। মেডিকেল কলেজৰ ৰাস্তা এইটো লেফ্ট চাইডত, আৰু চিধা গ'লে আপোনাৰ মন্দিৰ পাম। মন্দিৰ ফালে আমি নাযাওঁ, মেডিকেলত গৈ আছোঁ। আৰু ফাইনেলি ফখৰুদ্দিন আলী আহমেদ কলেজ এণ্ড হস্পিটেলটো পাই গ'লোঁ। এইটো মেডিকেল কলেজ হয়, চাওক মেইন গেট হয় এইটো, আমি ভিতৰত সোমাই আছোঁ। লেটছ গ' আৰু ফাইনেলি মেডিকেল কলেজৰ ভিতৰত সোমালোঁ, চাওক। আৰু কাৰটো পাৰ্ক কৰিব লাগিব, সন্মুখত পাৰ্ক কৰাম গাড়ী। আৰু চাওক সন্মুখত লিখা আছে ফখৰুদ্দিন আলী মেডিকেল কলেজ এণ্ড হস্পিটেল। আৰু এইটো নতুনকৈ বনাই আছে, চাওক। আৰু ইয়াৰ সৌন্দৰ্যটো চাওক না, আল্টিমেট, বহুত ধুনীয়া লাগিছে, বহুত ধুনীয়া। চাওক আপোনালোকে, চাওক পুৰা ধুনীয়াকৈ বনাই দিছে পাৰ্ক। আৰু এতিয়া ভিতৰত সোমাই আছোঁ, মেডিকেলৰ ভিতৰত চাওক গৈ আছোঁ। আৰু এইটো মেইন গেট হয়, ভিতৰত সোমাওঁতে এইটো মেইন গেট আহি যায়। আৰু এইটো গেটত যি যাব লাগিব ভিতৰত, আমি যাম। আৰু চাওক কিমান মেডিকেলত মানুহ আহি আছে আৰু গৈ আছে, চাওক। আৰু সিফালে টিকেট কাটিব লাগে, ডক্টৰক দেখুৱালে তাৰপৰা টিকেট কাটিব লাগিব। আৰু সিফালে বিনামূলীয়া ঔষধ দি আছে, চাওক পুৰা শাৰী পাতি থিয় হৈ আছে, বিনামূলীয়া ঔষধ বিতৰণ কক্ষ। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অল কৰি দিব। বাই বাই, আৰু নেক্সট ভিডিঅ'ত লগ পাই আছোঁ।